সামুদাত সিপিআইএম আৰু ৰাইজৰ দলে কৰিলে প্ৰতিবাদ পশ্চিম নলবাৰী ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয় বিলুপ্ত কৰিবলৈ ওলোৱা কাৰ্য আৰু স্মাৰ্ট মিটাৰৰ সংযোগ বন্ধ কৰাৰ দাবীত এই প্ৰতিবাদ পশ্চিম নলবাৰী আঞ্চলিক সমিতি চিপিআইএম আৰু ৰাইজৰ দলে চামুটা মটৰ ষ্টেণ্ডৰ পৰা ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ প্ৰতিবাদী সমদল উলিয়াই প্ৰতিবাদ কৰে আনহাতে আজি এই প্ৰতিবাদৰ জৰিয়তে পশ্চিম নলবাৰী ৰাজহ চক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে যিখিনি মানুহৰ হেৰি অফিচিয়েল কামবিলাক একদিন নহবও পাৰে গতিকে ইয়াৰ পৰা গৈ পেলাই টিহুত কামটো কৰি এজন মানুহ দিন হাজিৰা কৰা মানুহে কিমান অসুবিধা হ'ব এই বিষয়টো যাতে চৰকাৰে গুৰুত্ব সহকাৰে বিবেচনা কৰে আৰু এই সম্পৰ্কত যিটো কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব লাগে আপোনালোকে যাতে যথাযথভাৱে কৰে আৰু অনুৰোধ নলবাৰীৰ পৰা মেৰাজুল হুছেইন কাজীৰ ৰিপৰ্ট DA 365